শিবসাগরক লৈ মোৰ বহুত সপোন আছে। পুরনি দলংখন রংঘৰৰ চৌহদ কালি কেবিনেটত অনুমোদন হৈ গল, রংঘৰৰ লগত তলাতল ঘৰ সংযোগীকরণ, তলাতল ঘৰৰ কাষৰ পৰা মানুহখিনিক উলি মানে কোনো খেদি পেদি নহয় বুজাবুজি কৰি পুনৰ সংস্থাপন দি তাৰপৰা আঁতৰাই ডাঙৰ প্ৰজেক্ট কৰা, জেলখনক জুলৈকে কনভাৰ্ট কৰা। মোৰ মনত বহুত দিনৰ পৰা ইচ্ছা আছে যে শিৱসাগৰৰ জেলখনক আমি চিৰিয়াখানালৈকে কনভাৰ্ট কৰিব লাগে ধুনীয়াকৈ। যদি ভাৰত চৰকাৰে চিৰিয়াখানা অনুমোদন নিদিয়ে গাৰ্ডেনটো আমি কৰিব পাৰিমে, পুৰণি দলংখনৰ জেগাটো নতুন দলং এখন বনাব লাগিব। গতিকে কেবিনেট আহি আছে ইয়াতে মে জুনত, বহুতবিলাক কাম আমি কৰিম শিৱসাগৰত। আৰু আপোনালোকে অলপ সহযোগ কৰক, মই আপোনালোকৰ কাম কৰি দেখুৱাই দিম যে কেনেকৈ কাম হ'ব। শিৱসাগৰক লৈ মোৰ বহুত সপোন আছে। পুৰণি দলংখন ৰংঘৰৰ চৌহদ কালি কেবিনেটত অনুমোদন হৈ গ'ল, ৰংঘৰৰ লগত তলাতল ঘৰ সংযোগীকৰণ, তলাতল ঘৰৰ কাষৰ পৰা মানুহখিনিক উলি মানে কোনো খেদি পেদি নহয় বুজাবুজি কৰি পুনৰ সংস্থাপন দি তাৰপৰা আঁতৰাই ডাঙৰ প্ৰজেক্ট কৰা, জেলখনক জুলৈকে কনভাৰ্ট কৰা। মোৰ মনত বহুত দিনৰ পৰা ইচ্ছা আছে যে শিৱসাগৰৰ জেলখনক আমি চিৰিয়াখানালৈকে কনভাৰ্ট কৰিব লাগে ধুনীয়াকৈ। যদি ভাৰত চৰকাৰে চিৰিয়াখানা অনুমোদন নিদিয়ে গাৰ্ডেনটো আমি কৰিব পাৰিমে, পুৰণি দলংখনৰ জেগাটো নতুন দলং এখন বনাব লাগিব। গতিকে কেবিনেট আহি আছে ইয়াতে মে জুনত, বহুতবিলাক কাম আমি কৰিম শিৱসাগৰত। আৰু আপোনালোকে অলপ সহযোগ কৰক, মই আপোনালোকৰ কাম কৰি দেখুৱাই দিম যে কেনেকৈ কাম হ'ব। শিৱসাগৰক লৈ মোৰ বহুত সপোন আছে। পুৰণি দলংখন ৰংঘৰৰ চৌহদ কালি কেবিনেটত অনুমোদন হৈ গ'ল, ৰংঘৰৰ লগত তলাতল ঘৰ সংযোগীকৰণ, তলাতল ঘৰৰ কাষৰ পৰা মানুহখিনিক উলি মানে কোনো খেদি পেদি নহয় বুজাবুজি কৰি পুনৰ সংস্থাপন দি তাৰপৰা আঁতৰাই ডাঙৰ প্ৰজেক্ট কৰা, জেলখনক জুলৈকে কনভাৰ্ট কৰা। মোৰ মনত বহুত দিনৰ পৰা ইচ্ছা আছে যে শিৱসাগৰৰ জেলখনক আমি চিৰিয়াখানালৈকে কনভাৰ্ট কৰিব লাগে ধুনীয়াকৈ। যদি ভাৰত চৰকাৰে চিৰিয়াখানা অনুমোদন নিদিয়ে গাৰ্ডেনটো আমি কৰিব পাৰিমে, পুৰণি দলংখনৰ জেগাটো নতুন দলং এখন বনাব লাগিব। গতিকে কেবিনেট আহি আছে ইয়াতে মে জুনত, বহুতবিলাক কাম আমি কৰিম শিৱসাগৰত। আৰু আপোনালোকে অলপ সহযোগ কৰক, মই আপোনালোকৰ কাম কৰি দেখুৱাই দিম যে কেনেকৈ কাম হ'ব।